सो नमस्कार मैं दुला रवि दास आपनलोगर स्वागत जानाइछो आन एटी घटना घटिछे के घटनास्थल आई ए घटना रातिपुवा घटिछे प्राय तीनटामान बजा तीनटा चार टाइम घटना घटिछे और हे घटना घटिछे नुमलीगर सा बगिचार गणराम ताती देवर घर और तहतर सपरियाले मोर लोगत आछे तहतसकले कब तेउलोगर केनेका धरण हले बिजुली ढेरकनी जेते पड़िले कि पर्यात आसे के दुख पाले और सही वितंगी कबार कि नष्ट सभी आम वितंगे जानी जान चेस्ा कर तार पाशते अपना गम पाजे बिजुली ढेरकनी पर आम के रक्षा पा पारि और बिजुली ढेरकनी हमें आम घर पर ऊल नाले सही अपनी निजे अनुभव कर मोर घर ज्येष्ठ गौतम ताती तखेते कब তেওলোকৰ কি হৈছিলে ৰাতিপা কিমান সময়ত কেনেকুৱা কি হ'ল যে এইখিনি ঘটনা ঘটিবলগীয়া তেওলোকে ইমান ডাঙৰ ঘটনা পৰা ইমান ডাঙৰ বহুত ডাঙৰ ঘটনা পৰা তেওলোকে ৰেহাই পালে সো তেওলোকৰ লগত এতে কথা পাতিম তেখেতে ক'ব কওকচোন আপুনি আজি প্ৰায় ৰাতিপা 3:30-4 বজাত আমি সব শুই আছিলোঁ শুই থকা অৱস্থাত মানে বিজুলী যিটো মানে ঢেৰখনি এখন মাৰিলে মৰা অৱস্থাত মানে কি ফেন পৰি লুৰাক লাগিছে পিঠিত পড়ি গেছে বাকি গোটে বোর্ড শর্ট জ্বলি মানে একটু কারেন্ট নাই কিন্তু কারেন্ট নথকা অবস্থাত বিজুলি সেইটু মারি গোটে বোর্ড শর্ট জ্বলি মানে টিভি সিভি গোটে ঘর মানে জ্বলি নাইকিয়া হয়ে গেল মানে ঘর কোনে কোনে আঘাত প্রাপ্ত হয়েছে এতিয়ালেকে বিজুলি ঢেরকনিত কোনে কোনে দুঃখ পাইছে তেওঁলোকক আমি সুধিব বিচারো ভাইটি আছে ভাইটি কব কত কত দুঃখ পাইছে তোমার ফেন তো পড়লে পিঠিত দুঃখ পালো গোটে জুই উঠি গেল দুঃখ পালে পিঠিত তোমার পিঠিত মানে প্লাস্টার বা কিবা ব্যান্ডেজ স্যান্ডেজ লগাইছা নাকি মেডিকেল গেছিল মেডিকেল কি কলে ঘর আরো জ্যেষ্ঠ আছে তখন এটা কব আসলতে হয়েছিল কি তাৰমানে আমি চবে ভিতৰতে আছোঁ শুই আছোঁ আৰু মেইন চুইচত মানে বাহিৰৰ পৰা একদম মানে বিজুলী ঘৰখনত মানে চব গোটেই গান চানি চব জ্বলিলে অলপ শুই থকা অৱস্থাত ফেন চেন পৰিলে আৰু টিভি জ্বলি গ'ল আৰু মানে বহুতখিনি বস্তু নষ্ট হ'ল আৰু গোটেই ঘৰ মানে ঘূৰি গোটেই হেৰি হৈ গ'ল ফেন লাইট চাইট চব হেৰি হৈ গ'ল আৰু ফেনবিলাক চাই 5টা 6টা ফেন একদম চব তো আপুনি শুনিলে তেখেতসকলৰ কি সমস্যা তেওঁলোকে বহুত ডাঙৰ মৃত্যুৰ পৰা ৰক্ষা পৰিলে তেওঁলোকৰ আজি হয়তো গুৰু ভাল আছিলে বা দিন ভাল আছিলে সেইকাৰণে তেওঁলোকে মৃত্যুৰ পৰা বাচিল তেওঁলোকৰ সকলো বস্তুখিনি নষ্ট হ'ল বিজুলী ঢেৰকনিৰ পৰা তেওঁলোকৰ ফেনৰ পৰা আৰম্ভ কৰি টিভিলৈকে তেওঁলোকৰ নষ্ট হৈ গ'ল মানে ইলেক্ট্ৰনিকৰ যিমানবোৰ সামগ্ৰী আছে তেওঁলোকৰ সম্পূৰ্ণ ডেষ্ট্ৰয় নষ্ট হৈ গ'ল আৰু তাৰ ফলত তেওঁলোকে এতিয়া সেইখিনি আপুনি দেখিছে অলৰেডি বিজুলীখিনি কেনেকুৱা নষ্ট হৈছে আমি অনুরোধ জানাইছো যে তেওঁলোকৰ আমার স্থানীয় MLA মহোদয় তেওঁলোকৰ যাতে এটো নষ্ট হৈছে খানি হৈছে ক্ষতিপূরণ দিয়ার ব্যবস্থা করে কারণ নুমলীগড় চাহ বাগিচার চাহ শ্রমিক হয় চাহ শ্রমিকর অবস্থিতি আপনি গম পায় দিন হাজিরা করে খায় গতি দিন হাজিরা করে খাওয়া মানুষের ইমান সামর্থ্য নাই যে নষ্ট হওয়া বস্তু আকৌ ঘুরাই কিনিব পারে তো তেওঁলোকৰ এটা বৃহত্তর সমস্যা আর তেওঁলোকক এটা ক্ষতিপূরণ দিয়ক যাতে তেওঁলোকে নতুন এটা জন্ম পাইছে তার কারণে তেওঁলোকক ট্রিটমেন্টের প্রয়োজন হব পারে কিনা তেওঁলোকৰ অসুবিধা আছে এইখানে সমস্যা সমাধান হব কারণে কোনমানি তেওঁলোকক যদি সাহস দিয়ে আমার MLA মহোদয় তেনেহলে তেখেতলোকে হয়তো বহুত হাঁ পাবার তেখেতৰ মূল অনুরোধ থাকলে বৈষম গিরি চাম তরফর পৰা সো মই দুলা রবি দাস আপনাদের চাই থাকুক বৈষম গিরি নাচাম ধন্যবাদ।